উদযাপন কৰিব দিছিলে তাৰ লগত আমি সংগতি ৰাখি আমি আমাৰ ছাত্ৰ ছাত্ৰীক এখন বজাৰ দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ স্বাৱলম্বিতাৰ আমাৰ দৈনন্দিন জীৱনৰ অৰ্থনৈতিক যিটো দিশটো প্ৰভাৱ সেইটো সম্পৰ্কে তেওঁলোকক বুজাবৰ কাৰণেই আমি এই বজাৰ দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু ইয়াতে অভিভাৱকে ধৰি বিভিন্ন ইয়াৰ গাঁৱৰ যিবোৰ মানুহসকলে মানে আমাক যথেষ্ট কৰি আহি পেলাই আমাৰ অৰিহণা যোগাইছে তাৰ কাৰণে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইখন হৈছে আমাৰ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বিকাশ মানে ভৱিষ্যতে যদিও মানে এইটো কম্পিটিশ্যনৰ সময়ত যদি নিজে মানে ইনকাম কৰিব পৰা চৰ্চটো যদি দেখাই নাপায় যে আমাৰ শিক্ষকসকলে এইটো এটা মানে ব্যৱস্থা কৰিছে যাতে আমাৰ হাতৰ জৰিয়তে নিজে এটা ইনকামৰ পথ ভৱিষ্যতে বাছি ল'ব পৰা এটা ব্যৱস্থা কৰিছে। গতিকে আজি বজাৰখন আপোনালোকে সকলোৱে দেখিছে বৰ সুন্দৰ তেখেতসকলে পদক্ষেপ এটা গ্ৰহণ কৰিছে আমাৰ শিক্ষকসকলৰ লগতে অভিভাৱকসকলো ইয়াৰ লগত জড়িত আছে হৈ তালৈকে গোটেই বজাৰে আছে শাক পাচলিৰ পৰা ধৰি মানে ঘৰত ব্যৱহৃত প্ৰত্যেকটো সামগ্ৰী ইয়াত বৰ্তমান সময়ত পোৱা গৈছে।